পেসেঞ্জাৰৰ সংখ্যাটো আমাৰ যথেষ্ট বাঢ়িছে আৰু আমাৰ গুৱাহাটী এয়াৰপোৰ্টৰ যাত্ৰীৰ যিটো বঢ়াৰ হাৰ সেই হাৰটো যথেষ্ট সন্তোষজনক আৰু ইয়ে ইংগিত কৰিছে যে ভৱিষ্যতে আমাৰ এয়াৰ পেচেঞ্জাৰ যথেষ্ট বাঢ়িব মই অলপ তথ্য দিব পাৰোঁ যেনে যোৱা মাহত আমাৰ পেচেঞ্জাৰৰ সংখ্যাটো আগৰ বছৰৰ তুলনাত প্ৰায় 60% বাঢ়িছে প্ৰায় 60% বাঢ়িছে আৰু ATM বুলি কয় এয়াৰ ট্ৰেফিক মুভমেণ্ট 87% অৱশ্যে এয়াৰ ট্ৰেফিকটোৰ লগত আন কেইটামান কথাও জড়িত হৈ আছে যেনে আমাৰ ইয়াত উড়ান ফ্লাইট আছে উড়ে ডিস্কা আম নাগৰিক নামৰ যিটো কেন্দ্ৰীয় চৰকাৰৰ যিটো এটা ইনিচিয়েটিভ আছিল অসামৰিক বিমান পৰিবহণ বিভাগত সেই তাৰ কিছুমান সৰু সৰু আপোনালোকে দেখিছে ৰুট কিছুমান ডেভেলপ হৈছে সেই ৰুটবিলাক এই ৰুটবিলাকত সৰু সৰু এয়াৰক্ৰাফ্টবিলাক চলিব লৈছে নহয় জানো গতিকে এয়াৰ ট্ৰেফিক মুভমেণ্টটো 87%ত আছোঁ আৰু দুৰ্গা পূজাৰ সময়ত আমাৰ যিটো আমাৰ এই লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমান কোঠৰ যাত্ৰীৰ যিটো হাৰ সেই হাৰ আৰু ভাল আছিলে 78% চুইছিলগৈ যেতিয়া গোটেই আমাৰ কাউণ্টাৰপাৰ্টবিলাক মানে আন এয়াৰপৰ্টবিলাকত যিটো 72% আছিল গতিকে আৰু আপোনালোকে যদি ভৌগোলিক দিশৰ পৰাও চাই আমাৰ এই বিমানপথটোৰ গুৰুত্ব অপৰিসীম নহয় জানো ইয়াৰ পৰা সাধাৰণতে আমাৰ দেশখনৰ আন অংশবিলাকৰ আন এয়াৰপৰ্টলৈ যাবৰ হ'লে আন ঠাইলৈ যাবৰ হ'লে সততে আমি বিমানৰ কথাই চিন্তা কৰোঁ নহ'লে এইটো খুব টাইম কনজিউমিং হয় আৰু আজিৰ দিনত টাইমটো কিমান মূল্যৱান আমি সকলোৱে জানো নহয় জানো গতিকে যাত্ৰীৰ দৃষ্টিকোণৰ পৰা এয়াৰ ট্ৰেফিক মুভমেণ্টৰ দৃষ্টিকোণৰ পৰা যথেষ্ট বাঢ়িছে আৰু সেইমতে এইটোৰ প্ৰতি লক্ষ্য ৰাখি আমি 1 নৱেম্বৰৰ পৰা আপোনালোকে জানে নিশ্চয় আগতে ৰাতি 10 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ এয়াৰপৰ্টটো বন্ধ ৰখা হৈছিলে মানে বন্ধ মানে অপাৰেশ্যন নহৈছিল নহয় জানো আমি সেইটো খুলি দিছোঁ 24 আৱাৰ্ছ হৈছে আৰু দুপৰীয়া প্ৰায় 1.5-2 ঘণ্টামান বন্ধ আছিল ৰানৱে মেইণ্টেনেঞ্চৰ কাৰণে সেইটো আমি 5 দিনৰ পৰা কম কৰি পেলাই অকল 2 দিন কৰি দিছোঁ বুধবাৰ আৰু শুক্ৰবাৰে মাত্ৰ মেইণ্টেনেঞ্চৰ কাম চলিব বাকী সকলো সময়তে এতিয়া অপাৰেশ্যন পইণ্ট অফ ভিউ আমাৰ এয়াৰপৰ্টটো খোলা 1 নৱেম্বৰৰ পৰা আপোনাৰ 24 ঘণ্টা হয় এইটো 24 ঘণ্টা বৰ্তমান নিশা কিমানলৈকে বিমান চলাচল কৰে এতিয়া ৰাতি 12 বজাৰ সময়ত এখন আছে বেছি নাই কিন্তু বাঢ়িব বুলি ভাবিছোঁ পেচেঞ্জাৰৰ চাহিদাৰ ওপৰত হয় পেচেঞ্জাৰৰ চাহিদাৰ ওপৰত এয়াৰলাইন্সবিলাকে এতিয়া ৰুট ডেভেলপ কৰি পেলাই ইয়াত নতুনকৈ যদি চলাবলৈ লয় ৰাতিও চলাব পাৰিব দেই গতিকে সেইফালৰ পৰা অপাৰেশ্যন আৱাৰটো বঢ়াই দিয়া হ'ল আৰু অপাৰেশ্যন আৱাৰটো বঢ়ালে অকলতো এয়াৰ নেভিগেশ্যন ফেচিলিটি হ'লেই নহ'ব নহয় জানো টাৰ্মিনেল ফেচিলিটি লাগিব ছিকিউৰিটি লাগিব ফুড এণ্ড বেভাৰেজ লাগিব ৰিটেইল শ্বপবিলাক খোলা থাকিব লাগিব ট্যুৰ টেক্সি লাগিব নহয় জানো গতিকে গোটেই আমাৰ এখন মহানগৰৰ নিচিনা এয়াৰপৰ্ট